লোক নাজানা কিমান যাম, যাই পালেহে পোৱা আৰু। সেই ষ্টাৰ্ট বন্ধ কৰি আমি বহি থাকিব লগা হৈছোঁ, টেঙা যাম। বহুত গাড়ী মানে ৰখি আছে আগত, ট্ৰাফিক কিহৰ কাৰণে গম নাপাওঁ। কালি লাষ্ট কাৰণে আজি মানে চবে চাব আহিছে, সেইকাৰণে মানে গোটেই জাম হৈ গৈছে, ৰাস্তা ব্লক হৈ গৈছে, আমি সোমাবই পৰা নাই। চাওক কিমান মানুহ আৰু কিমান সুন্দৰকৈ সজাইছে, ভালেই ভাল লাগে। কোনফালৰ পৰা আমি ষ্টাৰ্ট কৰিম চাব মই ভাবিয়ে পোৱা নাই, এনেকুৱা ভাল লাগিছে, সঁচাকৈ বহুত ভাল লাগিছে। আহক ইয়াতে, কালি লাষ্ট আছে, 20 তাৰিখ লাষ্ট, চাগে মই আপলোড দিয়ালৈকে এইটো খতমেই হ'ব, দেখা নাপাব আপোনালোকে। Thank you.